আমি জানিব পাৰিছো যে কালি আহ অসম চৰকাৰে আহ আমি কালি সংবাদ মাধ্যমত দেখিবলৈ পালো যে অসম চৰকাৰে অসমত কা বলবৎ কৰাৰ মানে যিটো প্ৰকৃত যিটো কাৰ্যকৰী ব্যৱস্থা সেই ব্যৱস্থা কালিৰ পৰা আৰম্ভ কৰিছে অসম চৰকাৰে নিৰ্দেশ জাৰি কৰিছে যে হিন্দু বেংগলীসকলৰ যিবিলাক গোচৰ আছে সেই গোচৰবিলাক এতিয়াৰ পৰা বিদেশীৰ গোচৰবিলাকৰ নচলে দুহেজাৰ পোন্ধৰ চন পৰ্যন্ত বুলি আমি দেখিছোঁ তাৰ কাগজখনত যিটো দেখিছোঁ দুহেজাৰ পোন্ধৰ চন পৰ্যন্ত যিবিলাক হিন্দু বেংগলী মানুহ অসমলৈ আহিলে তেওঁলোকৰ ওপৰত যদি ডি ভোটৰ কেছ আছে সেইটোও নচলিব তেওঁলোকৰ যদি ডিটেনশ্যন কেম্পৰ কিবা কেছ আছে সেইটোও নচলিব তেওঁলোকক সন্দেহযুক্ত বিদেশী বুলি যদি কিবা কেছ চলিছিলে সেইটোও নচলিব এই বুলি কালি নিৰ্দেশ জাৰি কৰাৰ খবৰ আমি দেখিবলৈ পাইছোঁ এইটো হ'ল বিজেপি চৰকাৰৰ সাম্প্ৰদায়িকভাৱে অসমক বিভাজন কৰাৰ কাৰণে কৰা আটাইতকৈ জঘন্য ৰাজনীতি যদি সঁচাকে বিদেশী খেদিব লাগে হিন্দু হওক মুছলমান হওক ঊনৈশশ এসত্তৰ চনৰ পিছত অহা সকলো বিদেশীকে খেদিব লাগে কিন্তু বিদেশীক জাতিৰ নামত ধৰ্মৰ নামত ভাগ কৰি হিন্দু বিদেশী বাংলাদেশী বিলাকক ইয়াত ৰাখিব আৰু বাকী কাকো নাৰাখিব এইটো এটা নিকৃষ্ট কাণ্ড আমি ঊনৈছশ এসত্তৰ চনৰ পাছত অহা সকলো হিন্দু মুছলমান খ্ৰীষ্টান যৌন বৌদ্ধ শিখ সকলো বিদেশী আৰু অকল বাংলাদেশ বা আফগানিস্তানৰ পৰা অহা বিদেশীয়ে নহয় অন্য পৃথিৱীৰ যদি কোনোবা কোণাৰ পৰা অহা বিদেশীও আছে সকলোকে দুহেজাৰ এসত্তৰ চনৰ চৌব্বিছ মাৰ্চৰ পাছত পঁচিছ মাৰ্চৰ দিনটোৰ পৰা অহা সকলো বিদেশীকে বহিষ্কাৰ কৰিবৰ কাৰণে চৰকাৰক দাবী জনাইছো আৰু কোনোপধ্যে অসমত কা বলবৎ নকৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰক সকীয়াই দিছো আৰু যদি কা বলবৎ কৰে চাব কেইদিনমানৰ পাছত আকৌ প্ৰবল প্ৰতিবাদ হব আৰু অসমৰ মানুহে কা বলবৎ কৰাৰ কাৰণে বিদেশীক অসমত জাপি দিয়াৰ কাৰণে বিজেপিক অসমৰ ৰাজনীতিৰ পৰা চিৰকালৰ কাৰণে বিদায় দিব আমি জানিব পাৰিছো যে কালি আহ অসম চৰকাৰে আহ আমি কালি সংবাদ মাধ্যমত দেখিবলৈ পালো যে অসম চৰকাৰে অসমত কা বলবৎ কৰাৰ মানে যিটো প্ৰকৃত যিটো কাৰ্যকৰী ব্যৱস্থা সেই ব্যৱস্থা কালিৰ পৰা আৰম্ভ কৰিছে অসম চৰকাৰে নিৰ্দেশ জাৰি কৰিছে যে হিন্দু বেংগলীসকলৰ যিবিলাক গোচৰ আছে সেই গোচৰ বিলাক এতিয়াৰ পৰা বিদেশীৰ গোচৰ বিলাক আৰু নচলে আহ দুহেজাৰ পোন্ধৰ চন পৰ্যন্ত বুলি আমি দেখিছো তাৰ কাগজখনত যিটো দেখিছো দুহেজাৰ পোন্ধৰ চন পৰ্যন্ত যিবিলাক হিন্দু বেংগলী মানুহ অসমলৈ আহিলে তেওঁলোকৰ ওপৰত যদি ডি ভোটৰ কেছ আছে সেইটোও নচলিব তেওঁলোকৰ যদি ডিটেনশ্যন কেম্পৰ কিবা কেছ আছে সেইটোও নচলিব তেওঁলোকক সন্দেহযুক্ত বিদেশী বুলি যদি কিবা কেছ চলিছিলে সেইটোও নচলিব এই বুলি কালি নিৰ্দেশ জাৰি কৰাৰ খবৰ আমি দেখিবলৈ পাইছোঁ এইটো হ'ল বিজেপি চৰকাৰৰ সাম্প্ৰদায়িকভাৱে অসমক বিভাজন কৰাৰ কাৰণে কৰা আটাইতকৈ জঘন্য ৰাজনীতি যদি সঁচাকে বিদেশী খেদিব লাগে হিন্দু হওক মুছলমান হওঁক ঊনৈশশ এসত্তৰ চনৰ পিছত অহা সকলো বিদেশীকে খেদিব লাগে কিন্তু বিদেশীক জাতিৰ নামত ধৰ্মৰ নামত ভাগ কৰি হিন্দু বিদেশী বাংলাদেশী বিলাকক ইয়াত ৰাখিব আৰু বাকী কাকো নাৰাখিব এইটো এটা নিকৃষ্ট কাণ্ড আমি ঊনৈশশ এসত্তৰ চনৰ পাছত অহা সকলো হিন্দু মুছলমান খ্ৰীষ্টান যৌন বৌদ্ধ শিখ সকলো বিদেশী আৰু অকল বাংলাদেশ বা আফগানিস্তানৰ পৰা অহা বিদেশীয়ে নহয় অন্য পৃথিৱীৰ যদি কোনোবা কোণাৰ পৰা অহা বিদেশীও আছে সকলোকে দুহেজাৰ এসত্তৰ চনৰ চৌবিশ মাৰ্চৰ পাছত পঁচিছ মাৰ্চৰ দিনটোৰ পৰা অহা সকলো বিদেশীকে বহিষ্কাৰ কৰিবৰ কাৰণে চৰকাৰক দাবী জনাইছো আৰু কোনোপধ্যে অসমত কা বলবৎ নকৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰক সকীয়াই দিছো আৰু যদি কা বলবৎ কৰে চাব কেইদিনমানৰ পাছত আকৌ প্ৰবল প্ৰতিবাদ হব আৰু অসমৰ মানুহে কা বলবৎ কৰাৰ কাৰণে বিদেশীক অসমত জাপি দিয়াৰ কাৰণে বিজেপিক অসমৰ ৰাজনীতিৰ পৰা চিৰকালৰ কাৰণে বিদায় দিব